গুৱাহাটী বিশ্ববিদ্যালয়ৰ এখন পৰীক্ষা সংক্ৰান্তীয় নতুন জাননীৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰি মহাগুৰু আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। নমস্কাৰ, ইপেচাল ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জ্যোতিপ্ৰীত সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ আহি থাকোঁ। গতিকে এতিয়া অক্সন ৰাইজে আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। নোটিচন চাবৰ বাবে আমি পোনপ্ৰথমতে যাব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটটোলৈকে। মই এতিয়া আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটোলৈকে আহিছোঁ। অফিচিয়েল ৱেবছাইটটোত যেতিয়াই আপোনালোকে আহিব, আপোনালোকৰ আগত এটা নটিফিকেশ্যন পপ আপ হ'ব। ইয়াত চাওক, ৰিচিডিউল অফ ফাৰ্ষ্ট ছেমিষ্টাৰ পি জি থিয়ৰী এক্সামিনেশ্যন টু বি ষ্টাৰ্টেড ফ্ৰম 13 April 2021। এখন আমি ডাউনলোড কৰি লওঁ। ডাউনলোড কৰি লৈ তাত কি লিখিছে সেইটো কথা অলপ আলোচনা কৰিম। চাওক, এই নটিফিকেশ্যনখন চাওক, ইয়াত লিখিছে এজ পাৰ ডিছকাশ্যন উইথ পি জি এছ ইউ দ্য ফাৰ্ষ্ট ছেমিষ্টাৰ পি জি থিয়ৰী এক্সামিনেশ্যন টু বি হেল্ড ফ্ৰম 19 April 2021 আৰু হিয়াৰ বাই ৰিচিডিউল টু বি ষ্টাৰ্টেড ফ্ৰম 13 April 2021, নিউ চিডিউল উইল বি পাব্লিছড চুন, ইছ্যুড উইথ এপ্ৰুভেল অফ অনাৰেবল ভাইচ চেঞ্চেলৰ গুৱাহাটী ইউনিভাৰ্চিটি ডেটেড 19 April 2021। অৰ্থাৎ ইয়াত কোৱা হৈছে যি 19 এপ্ৰিলৰ পৰা পি জি ফাৰ্ষ্ট ছেমিষ্টাৰৰ থিয়ৰীৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব লগা আছিলে, সেই পৰীক্ষাসমূহ এতিয়া 19 তাৰিখৰ পৰা অনুষ্ঠিত নহৈ 30 এপ্ৰিলৰ পৰা অনুষ্ঠিত হ'ব। আৰু আপোনালোকে নিশ্চয় কথাটোৰ লগত অৱগত যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি পি জি ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষা আছিল, পৰীক্ষা অনুষ্ঠিত কৰাত আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, বহুত ছাত্ৰ ছাত্ৰীয়ে প্ৰটেষ্ট কৰি আছিলে যে তেওঁলোকৰ ছিলেবাছ যোৱা নাছিলে, ছিলেবাছ বহুত বাকী আছে। গতিকে বহুতে আকৌ কৈছিলে এক্সাম পষ্টপণ্ড হ'ব লাগে, কিছুমানে ক'ব লাগে কৈছিলে যে এক্সামটো কেঞ্চেল হৈ যাব লাগে, এক্সাম কেঞ্চেল হৈ তেওঁলোকক প্ৰমোট কৰি দিব লাগে। বহুতে এনেকুৱা ধৰণৰ মতামত দিছিলে। আপোনালোকে কিভাবে কমেণ্ট কৰি জনাবলৈ নাপৰিব যে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব নালাগেনে, পৰীক্ষাৰ যি সময়সীমা আছে পৰীক্ষাৰ সময়সীমা অলপ পিছুৱাই দিব লাগে। গতিকে এইটো আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এটা কথা আমি মানিব লাগিব যে যিহেতুকে ইউনিভাৰ্চিটিসমূহ আপোনালোকৰ ইউ জি চিৰ আণ্ডাৰত থাকে, গতিকে কিছুমান সিদ্ধান্ত ইউনিভাৰ্চিটিবিলাকেও ল'ব নোৱাৰে। গতিকে আমি ইউনিভাৰ্চিটিক গালি পাৰি থাকিলেও নহ'ব, যি কি নহওক কিবা যদি সমস্যা আছে তাৰ সমাধানো নিশ্চয় আছে। ইয়াৰ মাজতে আপোনালোকক এই কথাটোও জনাব বিচাৰিছোঁ যে যি ক'ভিড ছিটুৱেশ্যন আছে, ক'ভিড ছিটুৱেশ্যন বহুত বেয়া, অৰ্থাৎ ভয়ংকৰৰ পৰা ভয়ংকৰ হৈ গৈ আছে। এই পৰিপ্ৰেক্ষিতত যি পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব লগা আছে, ব্যক্তিগতভাৱে যদি মই ভাবোঁ তেতিয়াহ'লে পৰীক্ষাটো হয়তো কিছু পলম কৰি পাতিব পাৰে, যদিহে কিবা বিশেষ অসুবিধা নাই। যদিহে বিশেষ অসুবিধা আছে তেতিয়াহ'লে বিকল্প কিবা চিন্তা চৰ্চা নিশ্চয় কৰিব পাৰে ইউনিভাৰ্চিটিসমূহক বা যি বোৰ্ড আছে, কাউন্সিল আছে, কাউন্সিলসমূহে। গতিকে ভাবি আছোঁ হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ যি পৰীক্ষা আছে, পৰীক্ষাৰ ওপৰতো ভিডিঅ' বনাম নেকি। ভিডিঅ' লাগেনে নালাগে আপোনালোকে আকৌ কমেণ্ট কৰিয়ে আপোনালোকেই জনাব লাগিব, কাৰণ আপোনালোকে যদি ভাবে আপোনালোকে উপকৃত হয় তেতিয়াহ'লে আমি ভিডিঅ'বিলাক বনাই ভাল পাওঁ, যদিহে ভাবে যে উপকৃত নহয় তেতিয়াহ'লে ভিডিঅ'বিলাক বনাই কোনো ধৰণৰ লাভ নাই। গতিকে এই ভিডিঅ'টো যিমানে আছিল, যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। এতিয়ালৈকে যদি এই ইউটিউব চেনেলটোৱে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদিহে ভাবে কিবা নক'ব লগা কথা ক'লো বা ভুল ইনফৰ্মেশ্যন দিলোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতি ৰাইজলৈকে মই জ্যোতিপ কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।